অপূৰ্ব ৰাজ্য অসম পশ্চিম চীন অঞ্চলৰ পৰা যাকে যাকে মংগোলীয় লোক আহি এই ৰাজ্যত বসতি স্থাপন কৰিছিল। আহোম নামেৰে পৰিচিত এই মংগোলীয় লোকসকল পূৰ্বপুৰুষ শ্বানসকল, প্ৰধানকৈ উজনি বৰ্মদেশৰ উত্তৰ আৰু পূব পাহাৰীয়া অঞ্চল আৰু পশ্চিম ইউনানৰ লোক আছিল। আহোম ৰাজ্যৰ প্ৰতিষ্ঠাপক চাওলুং চুকাফাৰ জন্ম হৈছিল মংমাও। সেই সময়ত নৰাৰাজ্যৰ ৰজাৰ কোনো পুত্ৰ নথকাত চাওচাং নেউলৈ তেওঁৰ জীয়েকক বিয়া দিলে আৰু চাওচাং নেউকক মাওলুঙৰ কৰতলীয়া ৰজা পাতি চাওফাৰ উপাধি দিয়ে। তেওঁৰ পত্নীৰ গৰ্ভতে চুকাফাৰ জন্ম হয়। ইয়াৰ এবছৰৰ পাছতে নৰা ৰজাৰ এটা পুত্ৰ সন্তান জন্ম হ'ল। তাৰ নাম থলে চুকাম্ফা। চুকাফাৰ মাতৃ পিতৃ দুয়োৰ মৃত্যু হোৱাত আনায়েকে চুকাফাক তুলি তালি ডাঙৰ দীঘল কৰে। উপযুক্ত বয়স হলত চুকাম্ফাক নৰা ৰজাই নৰা দেশৰ ৰজা পাতে আৰু চুকাফাক যুৱৰাজৰ বাপ দিয়ে। ভায়েকৰ তলত যুৱৰাজ হৈ থাকিবলৈ পাই চুকাফাই মনত বৰ দুখ পাইছিল। আনায়েকে চুকাফাৰ মনৰ দুখ বুজি পাই এদিন গোপনে চুকাম্ফাক ক'লে, বোপাই, একেখন চুঙতে দুটা বাঘ নাথাকে, একেশালতে দুটা মস্তিদাৰ হাতীও নাথাকে, একে পাততে দুটা ৰজাও নাথাকে। এতেকে তুমি ইয়াত ৰজা হৈ থকা আৰু চুকাফাক তুমি নামনি দেশলৈ পঠিয়াই দিয়া। মাকৰ কথাত চুকাম্ফাই হৈ ভয় দিলে আৰু চুকাফাৰ লগত 303 কোটি মানুহ, ৰাজ অলংকাৰ, কাঁড় ধনু, দঁতাল হাতী, মাখুন্দী এজনী, ঘোঁৰা 300, 2 পাত্ৰ মন্ত্ৰী, 5 কোঁৱৰ, 4 ৰাজ পুৰোহিত আৰু কতখিনি দি চুকাফাক নামনি দেশলৈ পঠিয়াই দিলে। আহিবৰ সময়ত চুকাফাক এনায়েকে চুকাম্ফাই গম নোপোৱাকৈ দিলে এক ৰাজ অলংকাৰ আৰু ইষ্ট দেৱতা চুমদেউ। তাৰ মহিমাত ৰাজ সম্পত্তি নুগুচে আৰু শত্ৰুৱেও জানিব নোৱাৰে। আৰু দিলে 2 হেংদাম। তাৰ প্ৰভাৱত এখনে টুকটুকালে মাছ পহু আদি মাৰিব পাৰে আৰু এখন যি দেশলৈ দাঙে সেইখন দেশ তেওঁৰ অধীন হয়। এইবোৰ লগত লৈ চুকাফাই পাটকাই পাহাৰৰ অঞ্চলেৰে অসম প্ৰৱেশ কৰিছিল। পাটকাই পৰ্বত পাৰ হৈ আহি চুকাফাই কমাৰত আহোম ৰাজত্বৰ প্ৰথমখন ৰাজকাৰ্য আৰম্ভ কৰিছিল। প্ৰথমে চুকাফাই টিপামত 3 কটাইছিল। তেখেতে টিপামতে খেতি কৰি ভঁৰাল বান্ধিলে। সেই ঠাইৰ বাসিন্দাসকলৰ লগত লগ লাগি চুকাফাই হাববেং ৰাজ্য হৈ পৰি থকা পিটনি গেৰেকনি চাফ কৰি দ মাটিত শালি খেতি কৰিছিল। দ পিটনি গুচাই কৰা শালি খেতি নদন বদন হৈ পৰিছিল। চুকাফাই উন্নত কৃষি পদ্ধতিৰে বিপ্লৱ সূচনা কৰিলে। তাইসকলক
এই কৃষি অৰ্থনীতিয়ে এখন ৰাজ্যৰ প্ৰতিষ্ঠা কৰাত ব্যাপকভাৱে সহায় কৰিলে। সুদীৰ্ঘ 13 বছৰ হাড় ভঙা শ্ৰম কৰি 1228 খ্ৰীষ্টাব্দত স্বৰ্গদেউ চুকাফাই চৰাইদেউত আনুষ্ঠানিকভাৱে প্ৰথম বিশাল আহোম ৰাজ্য মুণ্ডুং চুংখাম সোণৰ বাগিচাৰে ভৰা দেশৰ ৰাজধানী প্ৰতিষ্ঠা কৰে। অসমৰ খিলঞ্জীয়া লোকসকল যেনে বড়ো, কছাৰী, চুতীয়া, কোচ, মৰাণ, বৰাহী আৰু বিভিন্ন জনজাতিৰ গোটসমূহৰ হাতত ক্ষুণ্ণ বিক্ষুণ্ণ হৈ থকা লুইতৰ দুই পাৰ অসম নামৰ ৰাজ্যলৈ পৰিণত কৰাত আৰু জাতি জনজাতি প্ৰজাতি মিলি অসম আৰু অসমীয়া ৰাজ্যলৈ একৰাজ কৰা চাওলুং চুকাফাই হ'ল অসম আৰু অসমীয়াৰ পিতৃগুৰু আৰু বৃহত্তম অসমীয়া জাতিৰ জনক।